हेलो फ्रेंड এইফালে আছে আপোনাৰ হাইব্ৰিড লাও গছ শীত লাও এবিলাক জাতি লাও যে হেবিলাকে এইফালে গোটেইবিলাক হাইব্ৰিড জাতি লাওৰ গছ এবিলাক ধুনিয়াকে এবিলাক ওপৰত কি এবিলাক জাল বান্ধি দিছে তলত আছে ধনিয়া পাত আমি যে খাও সবজি বনাই সবজিত দিও বহুত সেন্ট হয় আমি এতিয়া এইবিলাক নিব আহিছো অকণ বেছি গজি আছে বেছিকে এই দুগুলিবিলাক বহুত ধুনিয়া এইফালে আছে এইটো জাতি লাও গছ লোকেল হয় এইটো এইজনী আমাৰ ইউটিউবাৰ জনী এইফালে আছে জলকীয়া গছ লগতে মৰিচা গছ আছে আমি এইবিলাক মৰিচা বহুত ভাল পাওঁ এইবিলাক অকমান বয়স হৈছে এই গুটিবিলাক হৈছে বীজ বনাব পৰা যাব এইবিলাক জলকীয়া গছ কেঁচা জলকীয়া আমি সবজিৰ লগত বহুত খাওঁ কামুৰি কামুৰি ভাল লাগে সেইফালে আকৌ মাকৈ খেতিও আছে এইফালে সাইডেদি ঘৰ বাৰীও আছে মানুহো আছে এইফালে আমাৰ বুৱাৰীৰ ভাতিজীজনীয়ে ধনিয়া পাত উঠাই পেলাই হাতত লৈ খাৰা হৈ আছে এইফালে আকৌ চেলোমিটাৰ হেটিও আছে এইটো ইমান ধুনীয়া দৃশ্য বহুত ধুনীয়া লাগিছে জাগাডোখৰ ৰাস্তাত উঠি গলো এতিয়া গৈ আছো বহু দূৰলৈ গৈ আছো এতিয়া ৰাস্তাৰ ওপৰত আছো সেই গৰু ঘোঁৰাবিলাক এতিয়া বহুত ধুনীয়া স্পষ্ট দেখা গৈছে এই হাঁহে চৰি আছে পানীত সাঁতুৰি আছে ভাল লাগিছে দেখি বহুত সেই গৰু গা খাই আছে ভাল লাগিছে দেখি পেলাই বহুত ঘৰ বাৰীও আছে গছ আছে সেয়া নেমু টেঙা গছ এইবিলাক জামু গছ এয়া কুঁহিয়াৰো আছে এইফালে অমিতা গছ আছে এইফালে বাৰী ঘৰো আছে ভঙা চিঙা আৰু আগতে শুনিছিলোঁ মায়েং বোলে যাদুকৰী জাগা হয় এতিয়া আমি চাব আহিছোঁ এতিয়া জাগাটো কেনেকুৱা